UAE আৰু ওমানত আৰম্ভ হৈছে T20 বিশ্বকাপ 2021। এই T20 বিশ্বকাপক লৈ আলোড়িত ক্রিকেট বিশ্ব। এই মুহূৰ্তত সৰ্বাধিক চৰ্চিত হৈছে ভাৰত পাকিস্তানৰ মেচখন। ডুবাই ইণ্টাৰনেশ্যনেল ষ্টেডিয়ামত 24 অক্টোবৰত হ'ব মেচখন। মেচখনক লৈ ক্ৰিকেট প্ৰেমীৰ মাজত ব্যাপক চৰ্চা। ভাৰত পাকিস্তানৰ ক্ৰিকেট বুলি ক'লেই ক্ৰিকেট প্ৰেমীৰ মাজত বৃদ্ধি পায় তীব্ৰ উৎকণ্ঠা। এইবাৰৰ T20 বিশ্বকাপতো তাৰ ব্যতিক্ৰম হোৱা নাই, কিয়নো ইতিমধ্যেই ভাৰত পাকিস্তান মেচৰ টিকট ছ'ল্ড আউট। এঘণ্টাৰ ভিতৰত ছ'ল্ড আউট সমগ্ৰ টিকট নাপায় হতাশ বহু ক্ৰিকেট প্ৰেমী। এই মেচখনক লৈ কেৱল ক্ৰিকেট অনুৰাগীসকলেই নহয়, ক্ৰিকেটাৰসকলো ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে। ইতিমধ্যে কেইবাজনো ক্ৰিকেটাৰে ভাৰত পাকিস্তানৰ মেচখনক লৈ সামাজিক মাধ্যমযোগে কৰিছে কেতবোৰ মন্তব্য, যাক লৈ চলিছে ব্যাপক বিতৰ্ক। কোনো প্ৰাক্তন ক্ৰিকেটাৰে যদি পাকিস্তানক ফেভাৰিট বুলি কৈছে, আন কোনোবাই আকৌ ভাৰত জয়ী হ'ব বুলি দৃঢ়তাৰে দাবী কৰিছে। 5 বছৰৰ পিছত T20 মেচত মুখামুখি হ'ব ভাৰত পাকিস্তান। পাকিস্তানৰ বিপক্ষে T20 বিশ্বকাপত ভাৰতৰ প্ৰদৰ্শন অনবদ্য। T20 বিশ্বকাপত 5 বাৰৰ মুখামুখিত 5 বাৰেই পৰাস্ত হৈছে পাকিস্তান। 2016ৰ T20 বিশ্বকাপত ইডেন গাৰ্ডেনত অন্তিমবাৰৰ বাবে মুখামুখি হৈছিল দুয়োখন দেশ। এই মেচখনত পূৰ্বৰ পৰিসংখ্যাৰে ভাৰতকে ফেভাৰিট বুলি গণ্য কৰিছে ক্ৰিকেট প্ৰেমীয়ে। অৱশ্যে খেল অনুষ্ঠিত হোৱাৰ পূৰ্বেই জয় পৰাজয় অনুমান কৰাটো নিশ্চয়কৈ উচিত নহ'ব। স্পৰ্টছ ডেস্ক, দ্য নিউজ প্লাছ।